যোৰহাটৰ মাছমজিয়াৰ ৰাজমাও পুখুৰী। যান্ত্ৰিক ব্যস্ততাৰ মাজৰ পৰা কিছু বিৰতি বিচাৰি নিৰিবিলি কিছু সময় কটোৱাৰ বাবে যোৰহটীয়া ৰাইজ পুৱা গধূলি ওলাই আহে এই পুখুৰীটোৰ পাৰলৈ। প্ৰাতঃভ্ৰমণ সান্ধ্য ভৱনৰ সুচল ঠাই ৰাজমাও পুখুৰীৰ পাৰ, কিন্তু কৰ্তৃপক্ষৰ অৱহেলাত এতিয়া সৌন্দৰ্য নষ্ট হৈছে ৰাজমাও পুখুৰীৰ। পুখুৰীৰ পাৰত কদৰ্যময় পৰিৱেশ, ঠায়ে ঠায়ে গছপাতৰ দোম, বনৰীয়া লতা বাহী সৃষ্টি হৈছে জংঘল। আনহাতে প্ৰাতঃভ্ৰমণ সান্ধ্য ভৱনৰ বাবে নাগৰিকসকলে ব্যৱহাৰ কৰা পুখুৰীৰ পাৰৰ পথৰ এই অৱস্থা। ভাগি ছিগি জৰাজীৰ্ণ ৰূপ লৈছে পথটোৱে। পুখুৰীত ক্ৰমাৎ জাহজৰ উপক্ৰম এই পথটো। পথচাৰীৰ বাবে পদে পদে শংকাৰ সৃষ্টি কৰিছে পথটোৱে। প্ৰশাসনৰ অমনোযোগিতাত এতিয়া এইদৰে ধ্বংসৰ দিশে যোৰহাটৰ এটা ঐতিহ্যমণ্ডিত সম্পদ। আনন্দ বৰাৰ ৰিপৰ্ট, নিউজ 24 নৰ্থ ইষ্ট।